প্ৰথমে মই নিতাজ কিচেনলৈ সকলোকে স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ বাবে এটা টেষ্টি চাটনি ৰেচিপি লৈ আহিছোঁ আৰু এই চাটনিবিধ হৈছে বিটৰ চাটনি। সাধাৰণতে আমাৰ বিট আনি খোৱা নহয়, কিন্তু বিট যে শৰীৰৰ বাবে কিমান উপকাৰী সেইটো সকলোৱে জানে আৰু এই চাটনিৰ সোৱাদ আপোনালোকে এবাৰ যদি পায় তেন্তে বাৰে বাৰে এই চাটনি খাবৰ মন যাব। তেন্তে আহকচোন এই চাটনি কেনেকৈ বনাব পাৰি চাওঁ। বিটৰ চাটনি বনাবলৈ মই মিডিয়াম সাইজৰ দুটা বিট লৈ লৈছোঁ আৰু বিটকেইটা মই বাকলি গুচাই সৰু সৰু টুকুৰা কৰি এনেদৰে কাটি ল'ম। বিটখিনি কটাৰ পিছত এইখিনি বইল কৰিব লাগিব, কাৰণ বইল কৰি দিলেহে চাটনিখিনি খাবলৈ ভাল হয়। তাৰ বাবে মই গেছৰ ওপৰত এখন কেৰাহীত পানী গৰম হ'বলৈ দিছোঁ। তাতে মই সৰুকৈ কাটি লোৱা বিটখিনি বইল কৰি ল'ম। বইল হ'বলৈ 10 মিনিটমান সময় লাগিব, সেইবাবে ঢাকোন মাৰি আমি এইখিনি 10 মিনিটমান সময়ৰ বাবে গেছৰ ফ্লেমটো কমাই এনেকৈ ৰাখি দিম। 10 মিনিটৰ পিছত এই বিটখিনি চব পানীখিনি একেবাৰে শুহি গৈছে আৰু বিটখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বৰ বাবে মই এখন প্লেটত উলিয়াই ৰাখিছোঁ। চাটনিখিনি বনাবলৈ মই এটা মিক্সি জাৰ লৈ লৈছোঁ। তাতে মই ঠাণ্ডা হোৱা বিটখিনি দি দিছোঁ। বিটখিনি দিয়াৰ পিছতে ইয়াতে মই কেঁচা নাৰিকল আধা কাপ দিম। নাৰিকল দিলে এই চাটনিটো খাবলৈ খুবেই ভাল লাগে আৰু সৰু সৰুকৈ কাটি দিব নাৰিকলখিনি। নাৰিকলখিনি দিয়াৰ পিছতে ইয়াতে মই 3টা কেঁচা জলকীয়া দিছোঁ। অকণমান জ্বলা হ'লে এই চাটনি খাই খুব ভাল লাগে। এতিয়া আৰু ইয়াতে 2 ডোখৰ আদা দি দিছোঁ আৰু দিম এমুঠিমান ধনিয়া পাত। ধনিয়া দিয়াৰ পিছতে ইয়াতে মই আধা চামুচ নিমখ দি দিছোঁ। নিমখটো আপোনালোকে নিজৰ টেষ্ট মতে দিব। আৰু এয়া হৈছে তেতেলী। তেতেলী মই গুটি আঁতৰাই তাৰ পাল্পখিনি উলিয়াই ৰাখিছিলোঁ। তেতেলী মই ইয়াত এচামুচ দিছোঁ। গোটেইখিনি বস্তু দিয়াৰ পিছত চাটনিখিনি মই পেষ্ট বনাই লওঁ। এয়া চাটনিৰ পেষ্ট ৰেডি হৈ গ'ল। এতিয়া মই এটা চিচাৰ বাটিত চাটনিখিনি উলিয়াই লৈছোঁ। বিটৰ এই চাটনি আপোনালোকে ৰুটিৰ লগত বা ভাতৰ লগতো খাব পাৰে। খুবেই এটা টেষ্টি চাটনি। আপোনালোকে নিশ্চয় এবাৰ এই চাটনিটো বনাই চাব আৰু কেনেকুৱা পালে কমেণ্ট যোগে নিশ্চয় জনাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।